আসলে আমার মেটেরিয়াল কেমিস্ট্রি আর ক্যাটালাইসিসর ওপর এখন ইন্টারন্যাশনাল কনফারেন্স হয়েছে আর এই কনফারেন্সখন আমি সহযোগ দেখি খুব সুখী হয়েছো কারণ মই ভাবিছো অসমত এটা একাডেমিক ইনস্টিটিউশনের এটা ডিপার্টমেন্টে অনুষ্ঠিত করা সেমিনার ইন্টারন্যাশনাল কনফারেন্স এইখনেই অসমত প্রথম হব যিখন কোভিডৰ পিছত কোভিড মহামাৰীৰ পিছত হোৱা এইখনেই প্ৰথম হ'ব য'ত আমাৰ সাধাৰণতে আমি ইণ্টাৰনেশ্যনেল কনফাৰেন্স বুলি কোৱা যায় কিন্তু ইণ্টাৰনেশ্যনেল কনফাৰেন্সত ভাৰতৰ বাহিৰৰ খুব কমেই ডেলিগেট থাকে আমাৰ এইখনত দহজন স্পীকাৰ আছে বিভিন্ন ইউ এছ এ ইটালী জাপান ফ্ৰেন্স আৰু বিভিন্ন দেশৰ আছে গতিকে লগতে আমাৰ বিভিন্ন কেন্দ্রীয় বিশ্ববিদ্যালয় আমার রাজ্যিক বিশ্ববিদ্যালয় আর বিভিন্ন গবেষণা প্রতিষ্ঠানবিলাকৰপৰাও আমার ডেলিগেট আহিছে যিসকলে ইয়াত আমার লেকচার দিব আর যিটো আমার এতিয়া রাষ্ট্রীয় শিক্ষানীতি 2020ৰ মতে আমার এটা কথা হৈছে যে আমি যিহেতু আমার অর্থনৈতিকভাবে আমি সিমান টকা পয়সা খরচ করব নোৱাৰো আমি কেনেকৈ আমার বিভিন্ন গবেষকসকলক বিভিন্ন দিশত কাম কৰি থকা মানুহসকলক আমাৰ যুৱক সমাজক আমি আনি ইয়াতেই আমি যাতে দেখুৱাব পাৰোঁ আৰু তেওঁলোকে কৰা কামখিনি আমাৰ ছাত্ৰ ছাত্ৰীসকলে জানিব পাৰে আমাৰ গৱেষকসকলে জানিব পাৰে তাৰ লগত লক্ষ্য ৰাখি আমি ভাবিছোঁ এইটো এটা সুন্দৰ পদক্ষেপ হৈছে যিটোৰ দ্বাৰা আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় নহয় আমাৰ অসমৰ বা নৰ্থ ইষ্টৰ সকলো গৱেষক গৱেষিকাই ইয়াৰ দ্বাৰা লাভান্বিত হ'ব ইয়াত 350 পাৰ্টিচিপেণ্টছ আছে আৰু এটা বিজ্ঞানৰ বিষয়ৰ কাৰণে 350 পাৰ্টিচিপেণ্টছ যথেষ্ট বেছি আৰু এই সাধাৰণতে ইণ্টাৰনেশ্যনেল কনফাৰেন্সত ইমান পাৰ্টিচিপেণ্ট আজিকালি অনলাইনৰ যুগ এটা আহিছে কোভিডৰ পিছত ইয়াত আহি পেপাৰ প্ৰেজেণ্ট কৰিবলৈ অহা আমি সাধাৰণতে কম পাওঁ আৰু সেইটো হয়তো আমাৰ কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টে নিজেও সেইটো কথা ভাবিব পৰা আগতে নাছিল কিন্তু এই ক্ষেত্ৰত কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আমি এটা ধন্যবাদ জনাব লাগিব তেওঁলোক আমাৰ কাৰণে এটা মডেল নিচিনা কাৰণ তেওঁলোকৰ বিভিন্ন দেশৰ লগত শিক্ষক শিক্ষয়িত্ৰীসকলৰ থকা সম্বন্ধৰ ফলশ্ৰুতিতেই এইটো হ'বলৈ সক্ষম হৈছে আৰু এই বিভিন্ন ক্ষেত্ৰৰ পৰা অহা ইণ্ডাষ্ট্ৰিৰ পৰাও আহিছে আমাৰ বিভিন্ন অংশগ্ৰহণকাৰী সেইসকলৰ সংখ্যা বেছি হোৱাৰ কাৰণে আমি সকলোকে এতিয়া অৰেল প্ৰেজেণ্টেশ্যন মানে কথা কৈ নিজে ব্যক্ত কৰিব পৰা এটা ব্যৱস্থা কৰিব পৰা নাই আমাৰ পোষ্টাৰ প্ৰেজেণ্টেশ্যন মোৰ দেন 200 পাৰ্টিচিপেণ্টৰ কাৰণে পোষ্টাৰ প্ৰেজেণ্টেশ্যন কৰিবলগীয়া অৱস্থা এটা হৈছে।